আজি গণেশ চতুর্থী, সিদ্ধে বিনায়কৰ আৰাধনাত মুখৰ ৰাজ্য। পুৱাৰ পৰাই মন্দিৰে মন্দিৰে ভক্তৰ ভিৰ। ভাদ মাহৰ শুক্লপক্ষৰ চতুৰ্থী তিথিত আৰম্ভ হয় গণেশ উৎসৱ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে গণেশ চতুৰ্থীক লৈ ব্যাপক আয়োজন। শুকুৰবাৰে বিয়লি 3:01ৰ পৰা আৰম্ভ হৈছে গণেশ চতুৰ্থীৰ লগ্ন। গুৱাহাটী মহানগৰীৰ গণেশ মন্দিৰতো সমাগম ঘটিছে ভক্তৰ। ধূপ ধূনা নৈবেদ্যৰে আৰাধনা কৰিছে গণেশক। মহানগৰীৰ সমীপৱৰ্তী 9 মাইল গণেশ মন্দিৰতো ভক্তৰ অগণন ভিৰ। আজি গণেশ চতুৰ্থী হিচাপে নিজৰ লগতে ৰাইজৰ মংগলৰ কামনা কৰি আহিছোঁ। গণেশ বাবাই ধূপ আৰম্ভ কৰি দিয়ে আমাৰ প্ৰকৃতিলৈ পৰিৱৰ্তন। গতিকে তেওঁৰ জৰিয়তে সকলোৰে অসমবাসীৰ মংগল কামনা কৰিলোঁ। এই দৃশ্য মঙ্গলদৈৰ প্ৰীতিনগৰৰ স্থায়ী গণেশ মন্দিৰৰ। দিনজোৰা কাৰ্যসূচীৰে ৰূপায়ণ কৰা গণেশ পূজাত মঙ্গলদৈৰ বিভিন্ন প্ৰান্তৰ ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আনহাতে নলবাৰীৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ গণেশ মন্দিৰ চকস্থিত গণেশ মন্দিৰতো উলহ মালহেৰে আয়োজন কৰা হৈছে গণেশ চতুৰ্থী। সদৌ অসমবাসী ৰাইজক প্ৰথমতে গণেশ চতুৰ্থীৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আমাৰ গোটেই অসমৰ ইয়াত ভক্তপ্ৰাণ আহি ইয়াত এই পূজাত আমাৰ এই গণেশ বাবাৰ শ্ৰীচৰণ চুই তেওঁলোকে যি মনৰ আশা ভাবে সেই মনৰ আশা ইয়াত পূৰণ হয় বুলি ভাবি তেওঁলোকে চাকি বন্তি জ্বলায়। আনহাতে শিৱসাগৰত আকৰ্ষণীয়কৈ সজাই তোলা হৈছে গণেশ পূজাৰ মণ্ডপ। বাবুপট্টি, পুৰণা আমোলাপট্টি, ONGC কলনী, মুক্তিনাথ চাৰিআলিৰ পূজা মণ্ডপত ভক্তপ্ৰাণ ৰাইজে আগবঢ়ালে পূজা। তেজপুৰৰ ঐতিহাসিক গণেশ মন্দিৰতো ভিৰ কৰে ভক্তপ্ৰাণ লোকে। ইফালে সকলো ৰাইজৰে মংগল কামনাৰে গোসাঁইঘৰ মাছমজিয়াত ব্যৱসায়ীসকলে পালন কৰিছে গণেশ চতুৰ্থী। এইবাৰ দ্বিতীয়বাৰৰ বাবে অনুষ্ঠিত গণেশ চতুৰ্থী পূজা 3 দিনীয়াকৈ আয়োজন কৰিছে গোসাঁইগাঁও ব্যৱসায়ী সন্থাই। নগাঁওতো বেবেজীয়া যুৱ ব্যৱসায়ী আৰু স্থানীয় ৰাইজৰ সহযোগত বেবেজীয়া চাৰিআলিত গণেশ চতুৰ্থী পূজা অনুষ্ঠিত হৈছে। দ্বিতীয়বাৰৰ বাবে অনুষ্ঠিত হোৱা পূজাত সিদ্ধি বিনায়কৰ আশীৰ্বাদ ললে ভক্তসকলে। বেবেজীয়া অঞ্চলৰ যিমানখিনি সকলোবিলাক ব্যক্তি লগ লাগি আমি এই গণেশ পূজা ভাগ মানে কি পাতিবলৈ আমি অনুষ্ঠিতীয়াকৈ আমি পাতিছোঁ। এইদৰেই শুকুৰবাৰৰ দিনটোত ৰাজ্যৰ মঠ মন্দিৰৰ লগতে গণেশ বন্দনাত মুখৰিত হৈ পৰিল বিভিন্ন প্ৰান্ত। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।